পুনৰ স্বাগতম জনাইছোঁ মোৰ আন এটা নতুন ভিডিঅ' লৈ আজি মই খুব ধুনীয়া এটা মাছৰ ৰেচিপি লৈ আহিছোঁ আপোনালোকলৈ নিশ্চয় ভাল পাব সম্পূৰ্ণকৈ চাব এয়া মই দুচামুচ বগা তিল আৰু দুচামুচ মগজ লৈছোঁ আৰু লগতে লৈছোঁ দুচামুচ বগা সৰিয়হ শুকান জলকীয়া তিনিটা নহৰু সৰহকৈ লৈছোঁ আদা এডখৰ এই গোটেইখিনি সামগ্ৰী মই ভাগে ভাগে পিচি লৈছোঁ এয়া আপোনালোকৰ দেখুওৱাখিনি এইখিনি মই পতাতে পিচিলোঁ আপোনালোকে ইচ্ছা কৰিলে মিক্সিত পিচিব পাৰিব আলু লৈছোঁ দুটা মিডিয়াম চাইজৰ দীঘলীয়াকৈ কাটি লৈছোঁ পিঁয়াজ সৰহকৈ লৈছোঁ কাটি লৈছোঁ মিহি মিহিকৈ চাৰিটা কেঁচা জলকীয়া এয়া তেল গৰম কৰিছিলোঁ তেল গৰম হ'লত মই মাছকেইডোখৰ পোনপ্ৰথমে ফ্ৰাই কৰি লৈছোঁ মাছকেইডোখৰ অকণমান ৰঙচুৱাকৈ ভাজিম সম্পূৰ্ণকৈ ডিপ ফ্ৰাই নকৰোঁ মই যিহেতুকে মাছৰ তৰকাৰী বনাম তেতিয়া খুব ধুনীয়া এটা সুন্দৰ সোৱাদ হয় এয়া এনেকৈ তল ওপৰ কৰি লৰাই দিছোঁ এতিয়া হৈয়ে গৈছে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব ভাল লাগি ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰিব এয়া মোৰ হৈ গৈছে এতিয়া এইখিনি তেলতে মই আলুকেইডোখৰ ফ্ৰাই কৰি ল'ম অকণমান ৰঙচুৱা হোৱালৈকে মই ভাজিম আলুকেইডোখৰ মোৰ হৈ গ'ল এতিয়া কাটি থোৱা কাটি থোৱা পিঁয়াজ আৰু জলকীয়াকেইটা মই দি দিছোঁ একেলগে পিঁয়াজখিনিও মই অকণমান ৰঙচুৱা হোৱালৈকে ভাজিম একেবাৰে সম্পূৰ্ণকৈ ৰঙা হ'বলৈ নিদিওঁ এতিয়া বিলাহী দি দিছোঁ বিলাহী দুটা লৈছিলোঁ মই ডাঙৰ ডাঙৰ মিহি মিহিকৈ কাটি লৈছিলোঁ এইখিনি অকণ ধুনীয়াকৈ লৰাই মেলি মই এতিয়া জোখ অনুসৰি হালধি আৰু সোৱাদ অনুসৰি নিমখ দিম এয়া আকৌ মই লৰাই দিছোঁ নিমখ মই কমকৈ দিছিলোঁ সৰিয়হ পিছোঁতে মই সৰিয়হত নিমখ দি পিচিছিলোঁ এয়া মোৰ সিজি গৈছে চাওকচোন খুব ধুনীয়াকৈ সিজিলে পাঁচ মিনিটত এতিয়া আলুখিনি দি দিছোঁ আলুখিনি দি আকৌ তল ওপৰ কৰি লৰাম সৰিয়হখিনি পিচোঁতে নিমখ দি পিচিলে খুব ধুনীয়া হয় আৰু তিতা নহয় সৰিয়হ এতিয়া পিচি থোৱা সামগ্ৰী গোটেইখিনি মই দি দিছোঁ এতিয়া আকৌ লৰাই দিছোঁ তল ওপৰ কৰি এই তৰকাৰীবিধ বনাই খাই চাব খুবেই ভাল হয় আপোনালোকে বনাই খালে খাই থাকিবলৈ মন যাব মাছ আনিলে গৰম গৰম ভাতৰ লগত কিমান সুন্দৰ হয় খাবলৈ এয়া চাওক এতিয়া মই গেছটো হাই ফ্লেম কৰি দিছোঁ এতিয়া মাজকিডখৰ দি দিম মাজকিডখৰ দিয়াৰ পিছত মই দহ মিনিটৰ কাৰণে মই ঢাকি ৰাখি দিম দহ মিনিটত খুব ধুনীয়াকৈ হৈ যায় তৰকাৰীখন এয়া চাওক মোৰ ৰেডি হৈ গ'ল এতিয়া মই ধনিয়া পাত দি দিছোঁ আকৌ পুনৰ লগ পাম নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহোঁ বাই বাই